हे गाइस की खबर भाले सकोरे मैं सेहनाज मोर सेहनाज ब्लगर अन्य भिडिओं सकुके स्वागत और आज बतर तो बहुत धुनिया बतर माने बहुत डावरिया मैं डावरिया बतर भाले पाँ कि कपड़ नुशुकाय कि हम मोर बहुत भल लगे डावरिया बतर और एने डावरिया बतर मैं जालुकिया चिकेन खाई भल पाँ भाई आज बनम आपको लई जा देखा के बनाओ और सबे तो जालुकिया चिकेन बनबले जाने कि मैं के बनम आपनलोर शेयर करम बोल कथ पलम नक जालुकिया चिकेन रेसिपी आगो और रेसिपीट आगर आगत मैं अपना देखी से ऊर पर देखा कि है और इन मानने बतर तो जी डावर कारण दिन लाइट दिल यार आगर भिडिओ मैं अपना देखा मूक बाजे स्नेक पुल आनी दी और इतना स्नेक पुल मैं भरते राखी पीछे बाहर उलियब लगे इतना भरते राखी थोड़ा भर के मैं एक पुल नजान मोर इम मैं फुल पुल इन अभिज्ञता ना प्रथम ये मैं फुल रुआत एतिया मैं शख तो कि आगत ना सेकार मैं इन भल्क नजान इतना भरते थी थके थी नुसुठे बाहर उलिया दीम जो भरते हैं भरते राखी और इतना जाऊँ बोलो किचेन और बतर तो देखिसे ना सचाक बहुत धुनिया बतर जालुकिया चिकेन बनबाण मैं जालुक लैसो इतना 20 ग्राम जालुक आसे नहरू लैसो दुफुटा नहर आज इतना आदाओ अलग सरक लैसो और जालुक आदा तो अलग सरक दिले भल लगे इतना मैं प्रथम प्रथम ये मिक्सित पेस्ट कर लो तार पास देखा कि करूँ यह जालुकर पेस्ट रेडी हो गल और ये मिक्सी बाटी तो धुए पानी इतना और ये पानीख जो बोले मसला तो मजुआ है बहुत टेस्टी है सरकार मैं एने लैसो और पानीखे मैं स्वाद अनुजाई निमक दीसूँ और इतना मैं बेलेग अन्य एक मसला व्यवहार नकलों और दीसूँ हालधी पाउडर 1 चामच और इ लैसो पिंज एफुटा लैसो और आलू एट लैसो अलग डांगर डांगर कटि और ये चिकेन इते मैं जालुकर पेस्ट तो दीम 2 चामच दीम और गोटेख गोटेख दिले ज्वला हम बहुत और सरकार 2 चामचे व्यवहार कर फ्रिज राखी थम बेहद ना खा पारिम क्या एक सप्ताह लेकिन एने के राखी खाबरा जाए फ्रिज 2 चामचतक अक बेसि दी 2.5 चामच दी इते मैं और अक पानी दीसूँ और इतना गोटेख भलको मिला ल मैं के तल दी रखी और मिठातेल गरम हुआ इतना मैं पिंज़ दी दी और इतना पिंज़ अलग रंगचुआक भाजि लम पिंज़र कलर तो चेन्ज हल इतना यह समय मैं जीखि मसला पेस्ट रेडी कर रखी सभी मैं इते दी इतना मैं ये मसला धुनक भाजि थकम धुनक एकदम तल फुटी ऊल्बले दिन तैयार भाजि थकम ये ये मसला मैं भाजते 5 मिनट समय लगिले और इतना यारुनक एकदम तल फुटी ऊल् गलगे और इतना ये समय इतना दीसूँ मैं चिकेन इतना चिकेन दियार पास मैं 2 मिनट मान कारण भाजी ला दी ये 2 मिनट भजा हो गल और इतना इत आलू आलूख दियार पास गोटेख भलको मिला ल इत मैं अक पानी दी दी एक ढकन लगे पानीख शुकाल एरी दूँ मैं 5 मिनट पास ये मैं मजते एबार चेक कर पानी आकान पानी आ धुनक भाजी थकम मैं आलू सीजिले आगत चाय लो प्रथम अलग बाकी आज आलूख सीजिबले और इतना अकान पानी दूँ
ইয়াত পানী দিবলগীয়া নোহোৱা হলে মই এখিনি এতিয়াই ভাজিলোহেঁতেন। এইখিনি মই এতিয়া নাভাজো, আলুখিনি পুৰা সিজি লওক, তাৰপাছতহে এইখিনি ভাজিম। এতিয়া ঢাকনখন আকৌ লগাই এৰি দিওঁ এইখিনি সিজিবৰ কাৰণে। এতিয়া এইখিনি আকৌ এবাৰ চেক কৰোঁ আলু সিজিল নে নাই। আৰু এয়া আলুটো একদম ধুনীয়াকৈ সিজিলে। এতিয়া মই গেছটো চিমত ৰাখি এইখিনি ভাজি ল'ম পাঁচ মিনিটমানৰ কাৰণে। এতিয়া ঢাকনখন লগাই নিদিওঁ, ঢাকনখন খুলিয়ে পাঁচ মিনিটমানৰ কাৰণে এইখিনিতে ভাজি থাকিম। এইখিনি মোৰ পাঁচ মিনিটৰ কাৰণে ভাজি লোৱা হৈ গ'ল। আৰু মোৰ চিকেনীয়া জালুক কৈছোঁ চৰি, জালুকীয়া চিকেন ৰেডি হৈ গ'ল। ছাৰপ্ৰাইজে ভাত খোৱাৰ পাছত ইমান ধুনীয়াকৈ বহি টিভি চাইছে। আজিকালি টিভি চাবলৈ ধৰিছে অলপমান দিনৰ পৰা, নহ'লেবা সি আগত নাচায়। আজি কেইদিনমানৰ পৰা, মানে আজি 10-15 দিনৰ পৰা টিভি চাবলৈ ধৰিছে। জ্বলা খুৱাই দিলোঁ, সি মানে জালুক নাখায়, তাকে যে জ্বলা, তাৰপৰা আলু এক পিচ লৈ পেলাই তাক খুৱাই দিলোঁ জ্বলা। সি কান্দি পেলাইছে, বহুত জ্বলা পাইছে। সি যে অকণ মানুহ জ্বলা খাব নোৱাৰে, তাৰ কাৰণে মই সদায় বেলেগ কিবা এটা বনাব লাগে। আমি যদি জ্বলাকৈ খাওঁ তাৰ কাৰণে মই বেলেগ কিবা বনাব লাগে। ছাৰপ্ৰাইজ ক'ত যাবা এতিয়া কৈ দিয়া? পাৰ্কলৈ যাবা? ছাৰপ্ৰাইজে বহুত দিনৰ পৰা পাৰ্কলৈ যাব বিচাৰি আছিলে, এতিয়া তাক ভাবিছোঁ লগতে লৈ যাওঁ। অঁ কৈ দিয়া কোন কোন যাবা। ছাৰপ্ৰাইজক উলিয়ালোঁ আৰু এতিয়া ময়ো ওলাই লওঁ। অকণমান সোনকালে যাম বুলি ভাবিছিলোঁ, কিন্তু ভাত খাই মেলি আজৰি হওঁ মানে দেৰিয়ে হৈ যায়। এতিয়াতো 3:30 বাজিলেই। এইফালে আমাৰ দেৰি হৈছে কাৰণে মায়ে কাপোৰখিনি ভৰাই দিছে। আৰবছৰ লাষ্ট দেখিছেনে, সিও যাব। তাক কৈছিলে আমি ডক্টৰৰ ওচৰলৈ যাম, তাক নিনোঁ, কিন্তু সি জোৰ যাব চলাইছে আমাৰ লগত যাবলৈ। ছাৰপ্ৰাইজক উলিয়াই দিলোঁ আৰু এতিয়া মই নাযাওঁ বুলি তাৰ চিন্তা লাগি গৈছে। সি সেইকাৰণে মোলৈ কুৰ্তাটো উলিয়াই থৈ গৈছে, আম্মা তুমি এইটো পিন্ধা। আৰবছৰ কৈছে পাৰ্কত নোম, আৰু ঘৰত থাক, আমি ডক্টৰৰ ওচৰলৈ যাম, তাক কৈছোঁ। আমি পাৰ্কলৈ আহি পাই গ'লোঁ আৰু এতিয়া এই পাৰ্কৰ গেটৰ মুখৰ আগত আছোঁ। লগতে আপোনালোককো লৈ যাম পাৰ্কৰ ভিতৰলৈ। আৰে সোমাওঁতে টিকেট ল'ব লাগে, টিকেট লৈ লৈছে, আৰবাছে লৈছে টিকেট। পাৰ্কলৈ আহিয়ে মুখৰ আগত এইখিনিয়ে পোৱা যায়, এইখিনি বহুত ধুনীয়া লাগে। আৰু এইফালে মোক এৰি বাহঁত গ'লেই, বাৰ চমদমহঁত গ'লেই মোক এৰি, আৰু মই এইফালে আপোনালোকক দেখাবৰ কাৰণে ভিডিঅ' কৰাতহে লাগিছোঁ। বহুত ধুনীয়া এটা পৰিৱেশ, আৰু ইমান ধুনীয়া এটা পৰিৱেশ আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ কেনেকৈ থাকোঁ। আৰু এতিয়া আপোনালোকক পিছত দেখাম যিমানখিনি পাৰোঁ। এতিয়া মই প্ৰথম চমদমহঁতৰ ওচৰলৈ যাওঁ, নহ'লে বা সিহঁতি মোক এৰি ক'ত পাব ঠিকনা নাই। আৰু লগতে আপোনালোকক দেখায়ো নিছোঁ বাৰু কি কি আছে। বা আৰু চবজন মোতকৈ আগত আহি পাই গ'ল। আৰু আমাৰ ছাৰপ্ৰাইজে নাও দেখিছে যে বহুত ভাল পাইছে। এতিয়া নাওত তাকো উঠিব লাগে, কিন্তু মোক ভয় লাগে, তাক মই উঠিব নিদিওঁ। নালাগে বাবা, নালাগে বাবা, মোক ভয় লাগে, নাজান পাছত উঠিবা, মোৰ এটা কুট বয়। আৰু এইফালে ইয়াত সৰু ল'ৰা ছোৱালীয়ে খেলিব পৰা ধেৰ কিবা কিবি আছে, আপোনালোককো দেখাওঁগৈ লগত বলক।
অফিসতে গৈছো লগতে আপোনালোককো লৈ লৈ গৈছো সারফরাজ আহি একদম খেলিবলে লাগিলে উঠি লোৱা তাৰপিছত বোলা এইখনত অলপ উঠি লোৱা তাৰপিছত বোলা সারফরাজৰ মানে আকৌ খেলিবলৈ মন সেইকাৰণে বাহত গ'ল এফালে আৰু মই নগ'লো মই আকৌ আহিছোঁ ইয়ালৈকে সারফরাজৰ আৰু অলপ খেলিবলৈ দিওঁ কাৰণ সদায় আহি থকাই হয় ভাবিছিলোঁ আপোনালোকক দেখামগৈ সেইটো চাইড কিন্তু সারফরাজ নগ'লে আমনি কৰিছে সেইকাৰণে নেদেখালোগৈ আৰু এতিয়া তাক আকৌ অলপ খেলিবলৈ দিওঁ তাৰপিছত ঘৰলৈ যাম সিহঁতে এনেকৈ একপাক ঘূৰি আহি পাই মানে মোক লগত লৈ যাব আৰু সিহঁতে আহি পোৱাৰলৈকে সারফরাজ অলপ খেলিলোঁ আকৌ সোমাইছোঁ সারফরাজক যিমান খেলিবলৈ দিওঁ তাৰ আমনি নালাগে খেলি সারফরাজৰ ভিতৰৰ পৰা ওলাই আহিবলৈ মনে নাইকিয়া এতিয়া তাক জোৰ জবৰদস্তি পেলাই আনিছোঁ আৰু এইটো আহিলে আৰু আৰু এতিয়া যাওঁ মাৰ্কেটত অলপ কিবা কিবি ল'ম আপোনালোককো দেখাম বাৰু কি কি লওঁ পাৰিলে তাত ভিডিঅ' কৰিম যদি নোৱাৰোঁ একেবাৰে ঘৰতহে লগ পামগৈ মাৰ্কেটত আহিয়ে প্ৰথম প্ৰথম সারফরাজলৈ হাইনেক আৰু অকণমানিজনীলৈ গৰম কাপোৰ তেনেকৈ কিবা কিবি অলপ ল'লোঁ আৰু এতিয়া চব্জি নাই চব্জি কিনিবলৈ সোমাইছোঁ আৰু এতিয়া চব্জি লৈ লওঁ তাৰপাছত আপোনালোকক দেখাই আছোঁ কি কৰোঁ এতিয়া একেবাৰে শেষত আহিছোঁ গোলাঘাটৰ ভোগ হোটেল যিসকল গোলাঘাটৰ হয় তেওঁলোকে চিনি পায়ে ভোগ হোটেল আৰু আমাৰ সারফরাজ য'তে যাওঁ সি আমাতকৈ একদম আগত সিহে পায়গৈ আৰু এতিয়া কিবা এটা খাই লওঁ তাৰপাছত ঘৰ যাম সারফরাজে বহুত ভাল পায় কিবা খাবলৈ ৰেষ্টুৰেণ্ট হওক খাবলৈ বহুত ভাল পায় আৰু এতিয়া আমি গোটেইখিনি আমাৰ ফটোৰ অৰ্ডাৰ দিব আহি পাই গ'ল আৰু এতিয়া মোলৈ দিয়াহি নাই বাৰু মোলৈ দিব সিহে আৰু এতিয়া আমি প্ৰথম প্ৰথম খাই লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ ঘৰ আহি পোৱা মোৰ আধা ঘণ্টামান হ'ল আৰু এইফালে সারফরাজে সি কি কি কৰিলে তাৰ আবাক কৈ আছে ওচৰত বহিলৈ সি আজি মোৰ লগত কি কি কৰিলে সি মানে গৈ পেলাই বহুত ভাল পালে সেয়াকে কৈ আছে তেওঁ যোৱা নাছিলে আমিখিনিহে গৈছিলোঁ আৰু এতিয়া সেয়াকে তেওঁক কৈ আছে আৰু এতিয়া মই আজি বহুত খোজকাঢ়িলোঁ মোৰ এতিয়া বহুত ভাগৰ লাগিছে এতিয়া মই আধা ঘণ্টামান ৰেষ্ট লওঁ তাৰপাছত আকৌ ৰাতিৰ কাৰণে ভাত বনাব লাগিব নহয় আৰু তৰকাৰীটো বনাই ৰাখিছোঁ বাৰু আৰু এতিয়া অকল ভাত বনালেই হ'ব আৰু আজি ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ দীঘল নকৰোঁ মানে বহুত দীঘলেই হ'ল চাগে আৰু আজি ভিডিঅ'টো মই ইমানখিনিতে সমাপ্তি কৰোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্টত জনাব যদি ভিডিঅ'টো চাই পেলাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব নতুনকৈ চাই থকা হ'লে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই গুড নাইট